নমস্কাৰ, আজি আমাৰ আলোচনাৰ বিষয় হৈছে ডাকৰ বচন। এইটো ডাকৰ বচনৰ চতুৰ্থ খণ্ড। ইতিপূৰ্বে তিনিটা খণ্ড আগবঢ়ালোঁ আৰু এই খণ্ডটোত আমি ডাকৰ বচনৰ যি ৰন্ধন প্ৰকৰণ সেই সম্পৰ্কে আলোচনা কৰিম। তেতিয়াহ'লে আমি মূল আলোচনাৰ মাজলৈ আগবাঢ়োঁ। প্ৰথমটো ডাকৰ বচন লৈছোঁ, পকা তেতেলি বুঢ়া বৰালি, বিস্তৰ কৰি দিবাহ জালি, বাঢ়ি থৈয়া দিবা টেঙা জোল, খাইবাৰ বেলা মুণ্ড নতুল। অৰ্থাৎ পকা তেতেলি আৰু এটা বয়সীয়াল বৰালিৰ সৈতে তিয়ঁহ বা কোমোৰাৰ সৰু এটা জালি দিবলৈ কৈছে। জালি মানে যিটো সৰু হাতৰ মুঠি মানৰ এটা ফল হয়, সেই সেইটোক জালি বুলি কয়। কোমোৰা বা কলি, আচলতে কোমোৰা বা তিয়ঁহৰ যিটো জালি, সেই জালিৰ সৈতে সিদ্ধ কৰিবলৈ কৈছে টেঙা দি, অৰ্থাৎ তেতেলি সহায়ত। আৰু সেই ৰন্ধনকণ ইমান সুস্বাদু হ'ব যে যিজনে খাব তেওঁ মূৰ তুলিও নাচায় বুলি কৈছে, অৰ্থাৎ খোৱাতহে তেওঁ মনোযোগ দিব। মাগুৰ মাছক কচি কুটিয়া, হালধি মৰিচ শিংগক দিয়া, তৈললুণ্ডি কৰিবা পাক, ভাল ব্যঞ্জন বুলৈ ডাক। অৰ্থাৎ মাগুৰ মাছক কচি হালধি জলকীয়া নহৰু তেল নিমখ দি ভালকৈ ৰান্ধিবলৈ কৈছে। আৰু সেই যিকণ ৰান্ধিব ব্যঞ্জন, সেই ব্যঞ্জনকণ ডাকে উত্তম ব্যঞ্জন বুলি কৈছে, অৰ্থাৎ অতি সুস্বাদু বা সোৱাদযুক্ত বুলি ডাকে উল্লেখ কৰিছে। শুকুতা পাত বেহুৱাৰ জোল, তেলৰ ওপৰে দিয়া আৰু তুল, পুৰুলা শাক ৰোহিত মাছ, ডাকে বোলে সেই ব্যঞ্জন সাজ। শুকুতা পাত মানে হৈছে তিতা মৰা পাতৰ শুকুৱাই থোৱা পাত, আৰু বেহুৱাৰ জোল মানে সৰিয়হৰ বটা, অৰ্থাৎ সৰিয়হ মিহিকৈ পিচি লৈ আমি মাছত যি ব্যৱহাৰ কৰোঁ তাৰ সেইখিনি মছলাৰ কথা উল্লেখ কৰিছে। গতিকে আমি পুৰুলা শাক মানে হৈছে পুৰৈ শাক, ৰোহিত মাছ মানে ৰৌ মাছ। শুকুতা পাতখিনি আৰু সেই সৰিয়হ বটাখিনি একেলগে তেলত দি ভাজি ল'বলৈ কৈছে। ভাজি লৈ সেই তেলতে পুৰৈ শাক আৰু ৰৌ মাছখিনি ৰান্ধিবলৈ কৈছে। আৰু সেই যিকণ ব্যঞ্জন হ'ব, সেই ব্যঞ্জনকণ ডাকে অতি উত্তম বুলি উল্লেখ কৰিছে। কাৱৈ মাছক চিৰকুটিয়া, ত্ৰিকটো দিয়া তৈলে ভাজিয়া, উলট পালত কৰিবা পিত, খায়া পাবা ভোজন মিঠ। অৰ্থাৎ কাৱৈ মাছক কচি ত্ৰিকটো, ত্ৰিকটো মানে হৈছে শুকান আদা, জলকীয়া আৰু পিপলিক একেলগে ত্ৰিকটো বুলি কোৱা হয়। গতিকে সেই কাৱৈ মাছক ত্ৰিকটো দি একেলগে, অৰ্থাৎ সেই মছলাখিনি দি, মছলা মানে শুকান আদা, জলকীয়া আৰু পিপলিক একেলগে ভাজিবলৈ কৈছে। আৰু কাৱৈ মাছখিনি উলট পালট কৰি ভালদৰে সিদ্ধ কৰি যেতিয়া খাওঁ সেই ভোজন অতি মিঠা বা সোৱাদযুক্ত হয় বুলি ডাকে উল্লেখ কৰিছে। কাৱৈ মাছক কচি কুটিয়া, হালধি মৰিচ শিংগক দিয়া, উলট পালট কৰিয়া পিত, খায়া পাবা ভোজন মিষ্ট। অৰ্থাৎ কাৱৈ মাছক কচি কুটি ভালকৈ বাছি ল'বলৈ কৈছে, তাৰপাছত হালধি মৰিচ, অৰ্থাৎ হালধি জলকীয়া মা মছলাখিনি দি লৈ তেলত উলট পালট কৰি ল'বলৈ কৈছে। আৰু এনেদৰে সিদ্ধ কৰা যি কাৱৈ মাছ, সেই কাৱৈ মাছ অতি সুস্বাদু বুলি ডাকে উল্লেখ কৰিছে। চেংগা চেংগেলি জামিৰ ৰখে, কাহুদি দিয়া জেবে পৰিখে, মুখৰ অৰুচি দূৰক যায়, অচুৰ নৰ দেৱ মুহ যায়। অৰ্থাৎ চেংগা চেংগেলি মানে গৰৈ চেঙেলি জামিৰ ৰসত, অৰ্থাৎ জামি এবিধ হৈছে টেঙা ফল, কাহুদি হৈছে সৰিয়হ চাটনি, অৰ্থাৎ সৰিয়হ বাতিলৈ বা পতাত পিচি লৈ যি প্ৰস্তুত কৰাক কাহুদি বুলি কয়। গতিকে গৰৈ চেঙেলি মাছ জামিৰ নামৰ টেঙাৰ ৰসত ভালদৰে সিদ্ধ কৰি, আৰু সেই সিদ্ধ কৰা তাত যদি আমি সৰিয়হ বটা অলপ দি লওঁ, কাহুদি অলপ দি লওঁ, তেতিয়াহ'লে সেই যিকণ ব্যঞ্জন প্ৰস্তুত হ'ব, সেই ব্যঞ্জনকণ খালে অসুৰ নৰ আৰু দেৱৰ এনেধৰণে তৃপ্তি পাব যেন মুখৰ আৰু যি লোভ, সেই লোভ চিৰকাললৈ নাইকিয়া হ'ব। তাৰপাছত আহিল ইলিহি মাছক চিৰকুটিয়া, ত্ৰিকটো দিয়া তৈলে ভাজিয়া, সেই ব্যঞ্জন যিজনে খায় আমৰ সদৃশ মুখ গোন্ধায়। অৰ্থাৎ ইলিহি মাছক কচি কুটি ল'বলৈ কৈছে, আৰু ত্ৰিকটো মানে শুকান আদা, জলকীয়া আৰু পিপলিক একেলগে ত্ৰিকটো বুলি কয়। সেই ত্ৰিকটোৰ সৈতে ইলিহি মাছক ভালদৰে ইলুটি সিলুটি কৰি ভাজি ল'বলৈ কৈছে, আৰু সেই ব্যঞ্জনকণ যিজনে খাব আমৰ সদৃশ মুখ গোন্ধায়, অৰ্থাৎ আমৰ দৰে এটা মুখৰ পৰা সুগন্ধ বাহিৰ হ'ব বুলি কৈছে। কচ বচ চিতলৰ আত খান, নেমু লোণ দি বুজি পৰিমাণ, তাক খাই পাই তুখ প্ৰচুৰ, আন ব্যঞ্জন কৰিব দূৰ। অৰ্থাৎ কচ এবিধ মাছ, বচ এবিধ সুগন্ধি উদ্ভিদ, আৰু চিতল মাছৰ আধা ভাগ লৈ পেলাইনি নেমু আৰু টেঙা দি সঠিক পৰিমাণত ৰান্ধিবলৈ কৈছে, আৰু তাক খাই তুখ মানে সন্তুষ্ট পাব, অৰ্থাৎ যিজনে খাব তেওঁ সন্তুষ্ট পাব আৰু অন্য ব্যঞ্জন তেওঁ গ্ৰহণ নকৰে বুলি কৈছে। অৰ্থাৎ সহজ ভাষাত ক'বলৈ হ'লে কচ নামৰ মাছবিধক বচ নামৰ
যি সুগন্ধি উদ্ভিদ আছে তাৰ সৈতে সিদ্ধ কৰি চিতল মাছ ল'ব লাগে। আৰু নেমু টেঙা আৰু নিমখৰ সঠিক পৰিমাণ দি যদি ৰন্ধা যায় আৰু যিজনে খাব তেওঁ সেই ব্যঞ্জনখন ইমান সোৱাদযুক্ত হয় যেন আন ব্যঞ্জনখিনি তেওঁ হাতেৰে নুচুৱে বুলি কৈছে। শ'ল মাছক কচিকুটীয়া হালধি মৰিচ শিংগক দিয়া তৈল নুনৰ সৈতে দিবা ও খাবৰ বেলা সুধিব উঠিব শ'ল নে নো। অৰ্থাৎ শ'ল মাছক কচিকুটি ধুনীয়াকৈ বাছি ল'বলৈ কৈছে আৰু হালধি মৰিচ অৰ্থাৎ নিমখ হালধি মছলাখিনি দি সুন্দৰভাৱে তাত মিহলাই ল'বলৈ কৈছে। তাৰপাছত তৈল লুণৰ সৈতে অৰ্থাৎ তেল আৰু নিমখৰ পৰিমাণ সঠিকভাৱে দি ৰান্ধিবলৈ কৈছে আৰু তাতে ঔ দিবলৈ কৈছে অৰ্থাৎ টেঙা ঔটেঙা দিবলৈ কৈছে। আৰু যেতিয়া সেই খাদ্যকণ ৰন্ধাকণ কোনোবাই খাব তেতিয়া তেওঁ তৃপ্তিৰে বহি বহি ইমান দেৰি খাব যেন গৃহস্থ সুধিবলৈ বাধ্য হ'ব উঠিবৰ হ'ল নে নৌ বুলি। গতিকে এই ডাকৰ বচনবিলাকত আজি আমি ৰন্ধন প্ৰকৰণ সম্পৰ্কে খুব চমুকৈ আলোচনা কৰিলোঁ। মুঠ দহটা ডাকৰ বচন ইয়াত ল'লোঁ। আশা কৰোঁ আপোনালোকে এই ডাকৰ বচনসমূহৰ পৰা কিছু উপকৃত হৈছে। তেতিয়াহ'লে আজিলৈ ইয়াতে এৰিছোঁ। আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈ বিদায়। ধন্যবাদ।